গুৱাহাটী বুলি নহয় বৰ্তমান কণ্টেম্পৰেৰী ছচাইটিত যিবিলাক হৈ আছে ফেক্টছবিলাক সেইবিলাকৰ ওপৰতে বেছ কৰি ৰিয়েলিটিটো দেখুৱাইছে, সেইটো কাৰণে বিৰাট ভাল লাগিলে, ইটছ ভেৰি নাইচ মুভি। থেংক ইউ। মুভিখন চাই বিৰাট ভাল লাগিলে আৰু এক্টিংটো বহুত নেচাৰেল আৰু বিৰাট ভাল আছে। অল দ্য বেষ্ট থাকিলে। থেংক ইউ। মুভিখন চাই ভাল লাগিলে আৰু মুভিখন বহুত ধুনীয়া হৈছে, যোনটো আমাৰ ডে টু ডে যোনটো ঘটি থাকে গুৱাহাটীত, তো ফৰ্মুলা পিকচাৰ নহয় আৰু, তো ভেৰি নাইচ। আৰু আমাৰ ষ্টাইলিছটো আছে, বহুত বঢ়িয়া বৰ্ণমন ভাল অসমীয়া চিনেমাখন চালো। আই ফাউণ্ড আ ভেৰি নিউ ফ্লেভাৰ টু ফিল্ম মেকিং এণ্ড কংগ্ৰেচুলেশ্যনছ টু দ্য ডিৰেক্টৰ প্ৰসাদ, ইজ আ ফেণ্টাষ্টিক জব। আৰু অভিনয়ৰ ক্ষেত্ৰত উৰ্মিলাৰ বৰ্ষাৰ কথা ক'বই লাগিব, বিউটিৰ কথা ক'ব লাগিব, এণ্ড ইটছ ৱণ্ডাৰফুল টু চি ইভেন দ্য নিউ কামাৰ্ছ তেওঁলোকে যি পাৰফৰ্মেঞ্চ কৰিছে। ৱেল ৰিটন এণ্ড ৱেল ডিৰেক্টেড, ৱেল এক্টেড মুভি। উই পাৰ্চনেলি লাইক ইট অলছো। খুব ভাল লাগিলে, ইট ওয়াজ রিয়েলি নাইস টু সি আ ডিফারেন্ট সাইড অফ গুৱাহাটী, বাট দেন ইট ওয়াজ বিউটিফুলি প্লেড, অ্যাক্টরস ওয়ার লাভলি, খুব ধুনিয়া লাগছে গুৱাহাটী, অ্যাকচুয়ালি বিরাট ধুনিয়া লাগছে। মানে সিনেরিগুলো সব মানে যে গুৱাহাটী মেইন জায়গা এইখানে সব ভালকে দেখাইছে, ফটোগ্রাফি ভিডিওগ্রাফি সব ভাল লাগছে, এন্ড ইভেন দ্য অ্যাক্টিং ইট ওয়াজ রিয়েলি গুড।